বাস্তুশাস্ত্ৰ অনুসৰি ঝাৰু ঘৰৰ সকলোতকৈ গুৰুত্বপূৰ্ণ বস্তু হয়। এই ঝাৰুৱে ঘৰৰ লেতেৰা বস্তুবোৰৰ লগতে নিগেটিভ এনাৰ্জিবোৰকো ঘৰৰ পৰা আঁতৰাই পঠায়। এইটো আমি সকলোৱে জানো যে যিখন ঘৰৰ চাফ চিকুণ হৈ থাকে সেইখন ঘৰত সদায় মা লক্ষ্মীয়ে বাস কৰে, কাৰণ মা লক্ষ্মীয়ে চাফ চিকুণ ভাল পায়। সেয়ে আমি ঘৰখন পৰিষ্কাৰ কৰি ৰাখি মা লক্ষ্মীক আদৰণি জনাব লাগে। আমাৰ শাস্ত্ৰ অনুসৰি ঝাৰুত মা লক্ষ্মীয়ে বাস কৰে তথা ঝাৰুত মা লক্ষ্মীৰ প্ৰতীক মানা হয়। ঝাৰুৰ সঠিক ব্যৱহাৰেৰে আমি মা লক্ষ্মীক সন্তুষ্ট কৰিব পাৰোঁ আৰু মা লক্ষ্মীৰ কৃপা লাভ কৰিব পাৰোঁ। আজিৰ এইটো ভিডিঅ'ত আমি আপোনাক বাস্তুশাস্ত্ৰত উল্লেখ কৰা অনুসৰি ঝাৰুৰ সৈতে জড়িত কেইটামান নিয়মৰ কথা ক'ম, যিকেইটা নিয়ম আপুনি জনাটো খুব প্ৰয়োজন। বিশেষকৈ ঘৰৰ মহিলাসকলে ঘৰত ঝাৰু লগাওঁতে তথা ঝাৰু কেনেকৈ ৰাখিব লাগে এই বিষয়ে জনাটো খুব প্ৰয়োজন। ঝাৰু ভুল ঠাইত ৰাখিলে নাইবা ভুল সময়ত ঘৰত ঝাৰু দিলে ঘৰত নিগেটিভ এনাৰ্জি বৃদ্ধি হয়, ঘৰত ক্লেশ বৃদ্ধি হয় আৰু ঘৰৰ পৰা সুখ সমৃদ্ধি আঁতৰি যায়। সেয়েহে ঝাৰুৰ সৈতে এইবোৰ ভুল কেতিয়াও কৰিব নালাগে। তেনেহ'লে আহক জানি লওঁ ঝাৰুৰ সৈতে জড়িত মহত্বপূৰ্ণ কথাবোৰৰ সৈতে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বাস্তুশাস্ত্ৰ অনুসৰি ঝাৰু সদায় পশ্চিম দিশৰ ফালে মুখ কৰি ৰাখিব লাগে, কিন্তু পাকঘৰত য'ত আপুনি খাদ্য খায় সেই ঠাইত ঝাৰু কেতিয়াও নাৰাখিব। পশ্চিম দিশটো ঝাৰুৰ সৰ্বোত্তম মানা হয়, সেয়েহে পশ্চিম দিশত ঝাৰু ৰাখিলে ঘৰৰ বাস্তুদোষ দূৰ হয়। কিন্তু পাকঘৰৰ পৰা ঝাৰু সদায় দূৰত ৰাখিব লাগে, নহ'লে মা অন্নপূৰ্ণা ক্ৰোধিত হৈ যায়। দ্বিতীয়তে ঝাৰু কেতিয়াও খোলাকৈ ৰাখিব নালাগে। টকা পইচাবোৰ আমি যিদৰে মানুহে নেদেখাকৈ ৰাখোঁ ঠিক সেইদৰে ঘৰৰ ঝাৰু মানুহে নেদেখাকৈ ৰাখিব লাগে। ঘৰত থকা ঝাৰু বাহিৰৰ পৰা অহা মানুহে কেতিয়াও দেখিব নালাগে। ঝাৰু এনেকুৱা ঠাইত ৰাখিব য'ত মানুহৰ নজৰ সাধাৰণতে নপৰে। এনেকৈ ৰাখিলে বাহিৰৰ বেয়া নজৰ ঘৰত নপৰে। তৃতীয়তে যদি আপোনাৰ এনেকুৱা অনুভৱ হয় যে আপোনাৰ ঘৰত কাজিয়া পেচাল হৈ থাকে, নিগেটিভ এনাৰ্জি বৃদ্ধি হৈছে, কোনোবা মানুহৰ বেয়া নজৰ লাগিছে, এনেকুৱা ক্ষেত্ৰত ৰাতি ঝাৰু মুখ্য দুৱাৰৰ সন্মুখত ৰাখি দিব। ইয়াৰ ফলত নিগেটিভ এনাৰ্জিবোৰ আপোনাৰ ঘৰত প্ৰৱেশ কৰিব নোৱাৰিব। কিন্তু ফুৱাচিয়া নাইবা পুৰণি ঝাৰু মুখ্য দুৱাৰৰ সন্মুখত নাৰাখিব, নতুন ঝাৰু ৰাখিব। ঝাৰু সদায় শনিবাৰৰ দিনা ক্ৰয় কৰিব লাগে। ঝাৰু শনিবাৰে ক্ৰয় কৰাটো শুভ মানা হয়, এনেকুৱা কৰিলে ঘৰত মা লক্ষ্মীয়ে প্ৰৱেশ কৰে। চতুৰ্থতে ঘৰত ঝাৰু লগোৱাৰ সৰ্বোত্তম সময় হ'ল যেতিয়া সূৰ্যৰ কিৰণ আপোনাৰ ঘৰত প্ৰৱেশ কৰিব, সেই সময়ত ঝাৰু লগোৱাটো সৰ্বোত্তম মানা হয়। এনেকুৱা কৰিলে ঘৰৰ ভিতৰত সোমাই থকা নিগেটিভ এনাৰ্জিবোৰ সূৰ্যৰ পোহৰত নষ্ট হৈ যায় আৰু পজিটিভ এনাৰ্জি সঞ্চাৰ হয়। ইয়াৰ ফলত ঘৰত সুখ সমৃদ্ধি আহে। ঝাৰু কেতিয়াও আনৰ ঘৰৰ পৰা আনি নিজৰ ঘৰত ব্যৱহাৰ নকৰিব। এনেকুৱা কৰিলে আপোনাৰ ঘৰত নিগেটিভ এনাৰ্জি প্ৰৱেশ কৰিব, নাইবা আনৰ ঘৰৰ দুৰ্ভাগ্যবোৰ ঝাৰুৰ লগতে আপোনাৰ ঘৰত প্ৰৱেশ কৰিব পাৰে। সেয়েহে ভুলতেও আনৰ ঘৰৰ ঝাৰু ব্যৱহাৰ নকৰিব আৰু আপোনাৰ ঘৰৰ ঝাৰুও আনক ব্যৱহাৰ কৰিব নিদিব। এইখিনিয়ে আছিল বাস্তুশাস্ত্ৰত উল্লেখ থকা ঝাৰুৰ বিষয়ে গুৰুত্বপূৰ্ণ কথা। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।